নাম বিনা বৰঠাকুৰ আৰু যোৰহাট দহোটীয়া বামুণ গাঁও। আপোনাৰ বয়স কিমান হ'ল এতিয়া? এতিয়া মোৰ বয়স 87 হ'ল। জন্ম জন্ম কেতিয়া হৈছিলে মনত আছেনে? নাই নাই মনত নাই নাই মাঘ মাহ খালি মাঘ মাহত জন্ম হৈছিলে। মাঘ মাহত জন্ম আৰু 52 চনত মই এম ভি পৰীক্ষা দিছোঁ। 52 চনত 52 এম ভি মানে কিমান কোন ক্লাছত দিছিলে? ষষ্ঠ শ্ৰেণী ক্লাছ 6ত। আপুনি কিহলৈকে পঢ়িলে? এই 6লৈকে পঢ়া। তাৰপিছত? তাৰপিছত নাই পঢ়া। তাৰপিছত কি কৰিলে? তাৰপিছত কি আৰু বিয়া দিছে। 6তে বিয়া দিলে? বাল্য বিয়া। এতিয়া হ'ল আপোনাক দুবছৰ মাষ্টৰনি কৰিছিলে। চৰকাৰী আছিলে নে হেৰি? চৰকাৰী মাষ্টৰনি আছিলে। এল পি স্কুলত দৰমহা কিমান পাইছিলে তেতিয়া? দৰমহা 30 টকা। তেতিয়া 30 টকা পাইছিলে? অঁ। এতিয়াতো বহুত হ'লহেঁতেন, আপুনি লাখত পালেহেঁতেন এতিয়া। বহুত হ'লহেঁতেন, 30 টকা দিয়ে। ষষ্ঠ শ্ৰেণীত পঢ়ি আপুনি চাকৰি পাই গ'ল? এম ভি পাছ কৰিলে তেতিয়াৰ দিনত বহুত নহয় জানো? বহুত। এম ভি পাছে বহুত ডাঙৰ কাম কৰে। এতিয়া মোক অসমীয়াত সেই বি এ ল'ৰাইও মোক নোৱাৰিব খেলিব। আপোনাৰ গ্ৰামাৰ ভাল বাৰু। ব্যাকৰণ চব মনত আছে ন? ব্যাকৰণ মোৰ মনত আছে। ব্যাকৰণৰ সূত্ৰ এতিয়া এটা মই গাই দিব পাৰোঁ। গাওকচোন এটা। দন্তীয়া ত, ইয়াৰ পাছত যদি দন্তীয়া ন থাকিলেও মূৰ্ধন্যা নহয়। ঠিকে আছে, মনত আপুনি মানে জানে ধেৰ। তাৰপিছত সমাসৰ বহুব্ৰীহি দণ্ড সমাস, বহুব্ৰীহি হ'ল সূত্ৰটো হেৰি যাৰ আছে, যাৰ আছে অন্ত্যস্ত যতাকে যাৰ ৰ, যেনে বিনা পানী, সেইটোৱে ক'লো। বিনা পানী বুলি কওঁতে তেওঁৰ হাতত সদায় বিনাখন আছে, যাৰ হাতত সদায় যিটো বস্তু থাকে সেইটোৱেই বহু বিহু। এতিয়া বহুত ল'ৰা ছোৱালীয়ে, পঢ়ি থকা ল'ৰা ছোৱালীয়ে মেট্ৰিক পাছ কৰি বি এ পাছ কৰি এম এ পাছ কৰি বহুত ল'ৰা ছোৱালীয়ে জানে, কিন্তু বহুতেও এতিয়াও গ্ৰামাৰ, অসমীয়া গ্ৰামাৰ বহুত কনচেপ্ট ক্লিয়াৰিটি নাই আমি দেখিছোঁ মানে। আপোনালোকে মনত আছে বহুতখিনি, যাৰ যাৰ থাকিব হেৰি বহুবিহু সমাহত সূত্ৰটো যাৰ। আপুনি হেৰি পাইছিলে নাই, এই মনত আছে নাই যেতিয়া ভাৰত স্বাধীন হৈছিলে তেতিয়া আছিলে নাই? আছিলে ভাৰত স্বাধীন হওঁতে, তেতিয়া কিবা কিবি হৈছিলে নাই? হৈছিলে। কি কি হৈছিলে? নাই এইবোৰ বোম চোম ফুটোৱা কথা, হুৰহুৰণি ডমডমনি, পুৰা ফূৰ্তি চবে, ফূৰ্তি চব। ব্ৰিটিছক দেখি পাইছিলে নি? এই মহাত্মা গান্ধী গৈছিলে নহয়, মহাত্মা গান্ধীৰ লগৰ গৈছিলে ভালেমানখিনি, হালধীয়া বস্ত্ৰ পিন্ধা আঁঠুৰ। আপুনি মহাত্মা গান্ধীকো দেখিছিলে নি? দেখিছিলোঁ। মহাত্মা গান্ধীকো দেখিছে? আঁঠুৰ ওপৰত ধুতি, আঁঠুৰ ওপৰত চুৰিয়া পিন্ধিলে নঙঠা ফকীৰ হৈ, ৰাজসিংহাসন ভৰিৰে থাকিলে মিচিকি হাঁহিকি লৈ, সেইটো মহাত্মা গান্ধীৰ কবিতা। মহাত্মা গান্ধীক ক'ত ক'ত লগ পাইছিলে? যোৰহাটলৈ গৈছে ন? খোজেৰে তেওঁ লগত গৈছিলে 12-14 জনমান, চব খোজেৰে হালধীয়া কাপোৰ পিন্ধা, হালধীয়া কাপোৰ পিন্ধিছিলে, হেৰি ধুতিও চাদৰো, চাৰ্ট কিছুমানৰ আছিলে কিছুমানৰ নাই, দেখিছোঁ আৰু তেতিয়া সৰু আমি পোকৰ পোকৰ দৌৰিছোঁ, তাৰমানে মহাত্মা গান্ধী আহিছে মানুহখিনি দেখি পাছে পাছে দৌৰিছোঁ, এইবোৰ সোধা পোছা নাজানো আৰু, খালি বৌধিহঁতে কৈছে মহাত্মা গান্ধী মহাত্মা গান্ধী বুলি কৈছে আৰু, সেইটোকে মনত আছে। সৰু আমি এনেই পাছত দৌৰা সেইবিলাকৰ লগত। তাৰপাছত হেৰি স্বাধীনতা, ভাৰত স্বাধীন হওঁতে আপোনালোকৰ স্কুলত আছে, স্কুল পঢ়িছিলে নে তেতিয়া? স্কুল পঢ়িছিলে। স্কুলত কিবা কিবি কৈছিলে নাই তেতিয়া? কি কৈছিলে? এইবোৰ নৃত্য নাটিকা, নৃত্য নাটিকা দুই এটাত যোগ দিছিলোঁ নহয়, লৈছিলে নহয় মাষ্টাৰ লয়, খালি শকত আছিলোঁ মই, কিছুমানত অলপ দিগদাৰ পায়। আপুনি শকত আছিলে? শকত আছিলোঁ। নাচিব নোৱাৰিছিলে? নাচিব পৰা নাছিলে? বৰ বেছিকৈ নোৱাৰোঁ, তেওঁ অলপকে লয় আৰু, গান চানবিলাক পাৰোঁ সেইবিলাকত অলপ যোগদান দিওঁ আৰু, শকত আছিলোঁ। নৃত্য নাটিকা এটাহে পাৰিছিলোঁগৈ, পাৰি দুটামানত জইন কৰিলোঁ নৃত্য নাটিকা, বাকী নাই কৰা বেছিকৈ। তাৰপৰা এতিয়া কি ভূমিকম্পৰ কথা ক'ব লাগে?
ভূমিকম্পনে আগতে স্বাধীনতা কথা কওক, ভূমিকম্পটো বেলেগ এটা ভিডিও বনাম। আজি স্বাধীনতা আপুনি যদি ভাৰত স্বাধীন হোৱাৰ সময়ত আছিলে স্কুলত কি কি কৰিছিল আৰু স্কুলত পতাকা উত্তোলন কৰিছিল, গান চান গাইছিলে নে আপোনালোকে? গান গাইছিলে? গান গাইছিল, হেৰি অ' মোৰ আপোনাৰ দেশ, অ' মোৰ চিকুনি দেশ। আপোনালোকে যেতিয়া ফাৰ্ষ্ট পতাকা উত্তোলন কৰিছিলে তেতিয়া এতিয়া নিচিনা হয়নে পতাকাখন বেলেগ আছিলে? এনেকুৱাই আছিলে, অশোক চক্ৰ আছিলে। অশোক চক্ৰ তেতিয়া অশোক চক্ৰ আছিলে জানো? প্ৰথমে আগতে কৰোঁ, আপোনাৰ মনত আছে তেতিয়া জটৰ আছিলে চাগে? বুটমাহ মগুমাহ সেনেকে তিয়াই আৰু কাগজত তেনেকে দিছিলে। চকীদাৰ আছিলে, চকীদাৰে দিয়েহি আৰু স্কুলৰ সেইবিলাকে আৰু। বাৰ চৈধ্যজনমান আমাৰ দিনত আমি পঢ়োঁতে বৰ বিশেষ মাইকী মানুহ মাষ্টৰ নহয়, মতা মানুহ চৈধ্যজনমান আছিলে। আপুনি যেতিয়া হেৰি আছিলে, মোৰ দিনলৈ হ'লগে, মই কওঁতে মাইকী মানুহ হ'লগে, মই পঢ়োঁতে মতা মানুহ মাষ্টৰ, আমাক মাষ্টৰণীয়ে পঢ়াই পোৱা নাছিলে। এই একেবাৰে লাষ্টলৈ হেৰি এগৰাকী পাইছিলোঁ মাত্ৰ, চিলাই কামৰ চিলাই পৰীক্ষা দিছিলোঁ, চিলাই কামৰ মাষ্টৰনীগৰাকী লগ পাইছিলোঁ। তেওঁ দেখুৱাইছিলে ব্লাউজ এনেকৈ কাটে, এনেকৈ চিলাই, এনেকুৱা কৰে, সেইবিলাক তেওঁ দেখুৱাইছিলে। ঠিকে আছে। তাৰপাছত হেৰি আৰু আপোনালোকে কিবা ফূৰ্তি লাগিছিলে নাই যেতিয়া স্বাধীন হৈছিলে? আপোনালোকে বুজি পাইছিলে নাই কি হৈছে ভাৰত স্বাধীন হোৱা? বুজি পোৱা নাছিলে, একো বুজি পোৱা নাছিলে, এনে ফূৰ্তি কৰিছিলা? এখন ধমধমনি শুনি ভয় কৰিহে ভয়েহে কৰিছিলো, এনে ফূৰ্তি কৰিছিলা? কৈছা আৰু স্বাধীন হৈছে, স্বাধীন হৈছে, ইংৰাজৰ হাতৰ পৰা আহিছে, এনেকে কৈছা আৰু। সেইখিনিকে শুনিছো আৰু ভয় কৰিছো, এই বৰ ধমধমনি শব্দ হৈছে যে, কি কি ফুটাইছে কৰিছে, সেইবিলাক ভয় খাইছো, পেপুৱা হৈছো, মানে ফূৰ্তি কৰিব লাগে বুলি নাই জনা, নাই জনা। ঠিকে আছে। ডাঙৰ লিখক শিক্ষকক লগ পাইছিলে? লিখক নীলমণি ফুকনক পাইছো। কেনেকে লগ পাইছিলে নীলমণি ফুকন? নীলমণি ফুকনক ককা বুলি কওঁ, ককা নীলমণি, তেওঁৰ লগত সাহিত্য সভা মিটিঙলৈ গৈছিলো। সাহিত্য সভা মিটিঙলৈ গৈছিলে? তেওঁৰ লগতে, তেওঁ সাহিত্যিক নহয় জানো? সাহিত্যিক হয়। পৰীক্ষা দিওঁতে তাৰমানে তেওঁ ভাগিনীয়েকৰ ঘৰতে মই আছিলোঁ, দেউতাই তাতে ৰুম লৈ দিলে। যোৰহাটত টাউনৰ গভৰ্ণমেণ্ট হাইস্কুলতহে পৰীক্ষা, নৰ্মেল গভৰ্ণমেণ্ট এইবিলাকতহে লৈছে পৰীক্ষা। তেতিয়া ঘৰৰ পৰা মানে নদিনৰ কাৰণে ঘৰৰ পৰা আঁতৰি আহিছোঁ, কাপোৰ কানি লৈ মেলি আহি এই নীলমণি ফুকনৰ ভাগিনীয়েকৰ ঘৰত আছোঁ, ভাগিন বোৱাৰী আছিলে, তেওঁৰ লগত আছিলোঁ। তাৰপিছত তাতে সাহিত্য সভাৰ মিটিং হ'ল, ব'ল ছোৱালী মিটিঙলৈ ব'ল বুলি ক'লে আৰু, সেইদিনা পৰীক্ষা নাছিলে। তেওঁৰ এখন সাহিত্য সভা মিটিঙলৈ গৈছিলোঁ, কিন্তু সাহিত্য সভাৰ মিটিঙত একো মাথা মুণ্ড ল'ব নাজানিলোঁ দেই, একো নাই, গ'লোহে লগত, ৰিক্সা লৈছে আৰু বুঢ়াই, ৰিক্সাতে উঠিলোঁ আৰু, তেওঁ মই বোৱাৰীয়াকে অকলে ল'লে, সেইদে গৈ মিটিং ককা ককা কবি মাতোঁ আৰু নাতিনী বুলি মৰম সাদৰ কৰিছিলে ফুকন বুঢ়াই, নীলমণি ফুকন। সেই ভূমিকম্পতহে তেওঁ দুইতালা ঘৰটো ভাগিলে, খহি আহিলে। ঠিক আছে, ভূমিকম্পৰ ভিডিঅ'টো বেলেগ এদিন বনাম। আজি আপোনাৰ এইখিনিয়ে শুনিলোঁ কি কি কৰিলে, কি কি নাই কৰা স্কুলীয়া জীৱনত। তাৰপাছত সেই এমি পৰীক্ষাটো দিলোঁ মামাৰ লগত পঢ়ি, ঘৰত স্কুলত নহয়, এমি দিছিলোঁ আৰু শিক্ষক বাছনি, শিক্ষক বাছনি দিয়াতহে এই স্কুলৰ কাম পাইছোঁ আকৌ। তাত পাছ কৰিছিলে? পাছ কৰিলোঁ। হেৰি এমি পৰীক্ষা দিয়া 25 দিনমানৰ পাছতে শিক্ষক বাছনি,
তারপর আকো শিক্ষক বাসনি দিছো মই মাজু মামা মোর লগত মাজু মামা হটা আহি শিক্ষক বাসনি দিছো জোহাট টাউন তারছে থেই তাত পাস কইছো এন্ড হি সেকেন্ড ডিভিশন এই শিক্ষক বাসনি জানো ডিভিশন নাই নেকি তাত পাস কইয়ে মাস্টার কাম লগে লগে পার্মানেন্ট পোস্ট পাই গইছো পাই গইছো ঠিকই আছে বাকি ভাল লাগিলে আপনার লগত কথা পাতি এতিয়া আৰু আৰু এটা ভিডিঅ' আমি বনাম 1950 চনৰ ভূমিকম্পত কি হৈছিলে এতিয়ালৈ এইটো ভিডিঅ' ইমানতে শেষ কৰিছোঁ ধন্যবাদ থাকিলে নমস্কাৰ ধন্যবাদ ঠিক আছে দিয়ক